সমষ্টি কটা ডিলিমিটেশনৰ অৰ্থটো কি? মানুহে কথা বুজিব লাগিব, মানুহে খুব কৰিলেও নহ'ব। ডিলিমিটেশ্যন কি কাৰণে কৰা হয়? নহ'লে আগৰ নিচিনা সমষ্টি থকা হ'লে হৈ যায় দেখোন, ক'ৰবাত পপুলেশ্যন বেছি আছে, ক'ৰবাত এৰিয়া বেছি আছে, বিভিন্ন ধৰণৰ ক্ৰাইটেৰিয়া আছে, এইটো ইতিমধ্যে ফিক্স আছে কেনেকৈ সীমা নিৰ্ধাৰণ হ'ব, ডিলিমিটেশ্যনত কি কি ক্ৰাইটেৰিয়া সোমাব, এইবিলাক লিখিতভাৱে আছে। ইয়াক কোনো ভায়লেট কৰিব নোৱাৰে। যোৰহাট লোকসভাৰ মানুহ সোমাব পাৰে ইফালে, এনেকুৱা আগতোতো ডিলিমিটেশ্যন হৈছে, হৈছেনে নাই? তেতিয়াতো মানুহে আপত্তি কৰা নাই, এতিয়া স্বাভাৱিকভাৱে আপত্তি কৰিব। যোৰহাটৰ লগত ইমান দিন সম্পৰ্ক আছে, বা ডিব্ৰুগড়ৰ লগত সম্পৰ্ক আছে, বা কলিয়াবৰ নামটোৰ লগত সম্পৰ্ক আছে, স্বাভাৱিকভাৱে এটা প্ৰতিক্ৰিয়া থাকিব। ইমানটোতো প্ৰতিক্ৰিয়া থাকিব মই ভাবিছোঁ, কাৰণ গোটেইটো ডিটেইলছটো পঢ়িলেহে গম পাম। নিৰ্বাচনী আয়োগ যিহেতু এটা স্বতন্ত্ৰ আয়োগ, গতিকে ইয়াত কথা কোৱাটো বৰ উচিত নহয়, আৰু এইটো চৰকাৰৰ লগত জড়িত বিষয় নহয়, এইটো পাৰ্টী দলৰ লগতো জড়িত বিষয় নহয়, সেই বিষয়টো সম্পূৰ্ণৰূপে এটা সাংবিধানিক বিষয়। গতিকে ইয়াত কোনোবাই বিতৰ্ক কৰিছে মই নাজানো, ডেফিনেটলি মত প্ৰকাশ কৰিব, কাৰোবাৰ পচন্দ হ'ব, কাৰোবাৰ অপচন্দ হ'ব। এটা পঞ্চায়ত ইফাল ইফাল গ'লেই দেখোন আপত্তি, ৱাৰ্ড ইফাল ইফাল গ'লেই আপত্তি কৰে, সমষ্টি যদি ইফাল ইফাল হ'ব আপত্তি হ'বই, কাৰণ অসমখনত এতিয়া জনসংখ্যা বাঢ়িছে, আৰু আগতে যিটো হিচাপত ডিলিমিটেশ্যন হৈছিলে ইয়াতকৈ বহুত জনসংখ্যাগতভাৱে সাল সলনিও হৈছে, গতিকে এইবিলাকতো প্ৰভাৱিত পৰিবই। কোনোবাই হয়তো ৰাজনীতি কৰিছে, চাওক ৰাজনীতি কৰাটো একদম উজু কথা, বক্তব্য ৰখাটো উজু কথা, কিন্তু ইয়াক কাৰ্যত পৰিণত কৰাটো বৰ টান। মই ভাবোঁ যে কথাবিলাক এখন পঢ়ি ল'ব লাগে, তেওঁলোকে অকণমান চাব লাগে যে ক'ত ক'ত কি হৈছে, তাৰপিছত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিলে ভাল। ৰকিবুলজনে কৈছে যে নিৰ্বাচন আয়োগ নিৰপেক্ষ নহয়, তেতিয়াহ'লে কোনো পক্ষপাতিত্ব নিৰপেক্ষ নহয় যদি তেওঁলোকে জানিব কি বা কাৰণত নিৰপেক্ষ নহয়। নিৰ্বাচন আয়োগ নিৰপেক্ষ কেনেকৈ নহয় সেই কথাটোতো মই নাজানিম, কাৰণ নিৰপেক্ষ সমষ্টি পুনৰ নিৰ্ধাৰণ কৰিছে, তাত আৰু পক্ষ লোৱা বা নিৰপেক্ষ হোৱাৰ কি প্ৰশ্ন আছে? তাতনো কি কথা থাকিব? নে কংগ্ৰেছৰ মতে কৰিব লাগিছে, নে বিজেপিৰ মতে কৰিব লাগিছে? নিজৰ নিয়মমতেহে কৰিব। নিৰ্বাচন আয়োগ যদি নিজৰ নিয়মমতে নকৰে, ইলেকশ্যন ডিক্লেয়াৰ কৰিব, আজি 21 তাৰিখে ডিক্লেয়াৰ কৰিব, এইটো তেতিয়াও ক'ব নেকি যে এইটো পক্ষপাতিত্ব কৰিছে, আমুকৰ স্বাৰ্থত কৰিছে? গতিকে এইবিলাক এটা তেওঁলোকে জ্যেষ্ঠ নেতা, তেওঁলোকে অকণমান কথা কওঁতেও ক'ব লাগে, কাৰণে নিশ্চয় ক'ব এতিয়া কি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব, সেইকাৰণে চাগে কৈছে, কিন্তু মই নাজানিম তেওঁলোকৰ কথা। কিন্তু মই কিন্তু এই ক্ষেত্ৰত সম্পূৰ্ণৰূপে এটা বেলেগ দৃষ্টিভংগীহে গ্ৰহণ কৰিছোঁ, মোৰ বেলেগ কথা মই নাজানিম। আমাৰ দলেও চাগে, আমাৰ দলেও বোধহয় সেই কথাই ভাবিব যে নিৰ্বাচন আয়োগ স্বতন্ত্ৰ আয়োগ, নিৰ্বাচন আয়োগত যিবিলাক কথা ক'ব সেই আয়োগেই সেই কথা হ'ব। এনেকুৱা নহয় যে অসমৰ সমষ্টি নি পেলাই নাগালেণ্ডত লগাই দিছে, নাগালেণ্ডত 2টা গাঁও নি পেলাই, সেইটো হোৱা নাই নহয়। হয়তো সমষ্টি ইফাল ইফাল হ'ব পাৰে, তেওঁৰ কিবা তেওঁ চাগে তেওঁ সমষ্টিটো ইফাল ইফাল হৈছে নেকি মই নাজানো, সেইকাৰণে চাগে মন উঠিব পাৰে। বাকী দিন হওক, আপুনি যিটো কৈছে নিৰ্বাচনী আয়োগ এটা স্বতন্ত্ৰ আয়োগ, তাত নিৰ্বাচনী আয়োগে কৈয়ে দিছে দেখোন যে কাৰোবাৰ যদি ওজৰ আপত্তি থাকে তেওঁলোকে যাব পাৰে, নিশ্চিতভাৱে সকলোৱে যাব পাৰে। এইটো উচ্চতম ন্যায়ালয়ে কি ন্যায় দিয়ে সেইটো বৰ কথা, উচ্চতম ন্যায়ালয়ৰ প্ৰতি সকলোৰে বিশ্বাস আছে, কাৰণ কি বা লজিক দিয়ে মই নাজানো এইটো কথা। আৰু আমি আশা কৰিম যে সমষ্টিকেইটাতো অসমৰ ভিতৰতে আছে, সমষ্টি হয়তো সীমা ইফাল ইফাল হৈছে, কিন্তু সমষ্টিক লৈ মোৰ মতে সমষ্টিক লৈ ইমান চিন্তিত হোৱাসকলৰ কথা মই নাজানিম, কিন্তু যিসকলে মানুহক লৈ ৰাজনীতি কৰে সমষ্টি ইফাল ইফাল হ'লেও কোনো অসুবিধা নাই। এতিয়া কলিয়াবৰ সমষ্টিটোক আদি কাজিৰঙা সমষ্টি কৰিছে, ইয়াত হোজাই লামডিঙো অন্তৰ্ভুক্ত কৰিছে, গতিকে গৌৰৱ গগৈৰ ভৱিষ্যত এইবাৰ অন্ধকাৰ হ'ব নেকি? ব্যক্তি কথা কিয় কয়, ব্যক্তি কাৰ ভৱিষ্যত কি হ'ব কোনে জানে, ক'ত লিখা আছে? গৌৰৱ গগৈ বুলি টাৰ্গেট কৰিব কিবা লিমিটেশ্যনত লিখা আছে নেকি? মই নাভাবোঁ যে এইবিলাক এটা ব্যক্তিক টাৰ্গেট কৰি, গোটেই এটা এইটো প্ৰচেছ হয়, সেই প্ৰচেছটোত নিৰ্বাচনী আয়োগ গৈছে, গতিকে গৌৰৱ গগৈ কোন, কামাখ্যা দাসা কোন, এইবিলাকক লৈ পেলাইতো মই ভাবোঁ চিষ্টেমটো নচলে। অসমতে চোন থাকিব, থাকিব নে নাথাকিব? উজনি নামনি, উজনি ক'ৰ পৰা আৰম্ভ হয়, তাত উজনি অসম বুলি কিবা কথাটো কৈছোঁ আমি, উজনি নামনি কৰি পেলাই খিলঞ্জীয়াও ক্ষতি নহয়, সেই একেখিনি মানুহে চোন আছে, হয় নে নহয়? তাৰপৰা বেলেগৰ পৰা মানুহ আনি থাপি দিয়া নহয় নহয়, ইণ্টাৰেষ্টিং কথাটো সেইটো হয় নে নহয়? এই মানুহখিনি খিলঞ্জীয়া মানুহৰ মই ভাবোঁ ভালেই হ'ব, ইমান দিন খিলঞ্জীয়া অসমখননো কাৰ, খিলঞ্জীয়াৰ হয় নে নহয়? আমি এইটো খিলঞ্জীয়া মানুহটো অধিকাৰটো থাকিবই, খিলঞ্জীয়া মানুহৰ অধিকাৰ কোনে খৰ্ব কৰিব পাৰে? আৰু ক্ষতিগ্ৰস্ত কেনেকৈ হ'ব মই চোৱা নাই, গোটেই বিষয়টো মই নাজানো। আৰু ইমান দীঘল লিষ্ট এখন, 126টা সমষ্টিৰ লিষ্টখন ইমান সোনকালে পঢ়া শেষ নহয়, আমি কিতাপে পঢ়িব নোৱাৰিলোঁ ইমানটো, গতিকে এইটো অলপ পঢ়িব লাগিব। 126 জি পি ৱাইজ আছে, ক'ৰবাত ক'ৰবাত জি পি ৱাইজো আছে মই চাইছোঁ, গতিকে উজনি নামনি বহুত মানুহে চেণ্টিমেণ্ট এটা আনিব খোজে, উজনি নামনি কোনো বিষয় নাই, ইয়াত সীমা নিৰ্ধাৰণ সীমা ইফাল ইফাল হ'বই। লোকসভাটোত চাওক, ক'ৰবাত য'ত 20 লাখ মানুহ আছে, ক'ৰবাত 12 লাখ মানুহ আছে, ক'ৰবাত এতিয়া আপুনি যদি চায়
কাৰ্বি আংলঙৰ সমষ্টিবিলাক কিমান ডাঙৰ, ডিমা হাছাও সমষ্টি কিমান ডাংৰ, এইবিলাক বহুত ডাঙৰ সমষ্টি, মাটিকালি বেছি, মানুহ জনসংখ্যা কম, এইবিলাকৰ ডিমিলিটেশ্যনে গোটেইবিলাক সামৰি লয়। জনা শুনা মানুহে ডিমিলিমিটেশ্যনৰ ওপৰত বহুত বেছি প্ৰশ্ন নকৰিব বুলি মই ভাবোঁ।